উমেশ আৰু তেওঁৰ ঘৈণীয়েক কবিতাৰ এটা ল'ৰা বাবু আৰু এজনী ছোৱালী পুষ্পা চাকৰণী হ'লগৈ কান্তা আজিৰ ভিডিঅ'ত তোমালোকৰ এইকেইটা এটা ঘৰ ঘৰৰ পৰিয়ালৰ এটা কথা আলোচনা কৰিম আৰু তাতে মই হিন্দীত বুজাই দিম আকৌ তোমালোকক তাৰ পৰা তোমালোকে হিন্দী ভালকৈ বুজিব পাৰিবা কথা বতৰাৰ মাজত বুজিছানে ইয়াৰ পৰা চাই চাই ভালকৈ শিকিবা দেই মনোযোগেৰে চাবা সকলোৱে আৰু ভিডিঅ'টো লাইক ভাল লাগিলে লাইক কৰি দিবা এতিয়া ভিডিঅ'টো চোৱা উমেশ কবিতা পুষ্পা বাবু নকৰাণী কবিতা তেওঁলোকৰ মাজত আজি কথা বতৰা হ'ব কথা বতৰা চুব চাত বজ গায়েথহে তভি নকৰাণী আকে বাহৰছে পোক কাৰণে লগী পুৱা সাত বাজি গৈছিল তেতিয়াই কামলি বুলি মই কৈছোঁ ইয়াত দেই মানে অসমীয়া এইটো ক'ব নোৱাৰি না সেইবাবে কামলি বুলি মই ইয়াত দিছোঁ চোৱা আহি মাত লগালে কিমান লগালে কান্তা চাকৰাণীৰ বা নকৰাণীৰ নাম হ'লগৈ কান্তা মেডাম অ' মেডাম দৰৱজা খুলিয়েই কি ক'লে অসমীয়াত আকৌ বুজাই দিছোঁ কান্তাই ক'লে মেডাম অ' মেডাম দৰ্জাখন খোলক বুজিছানে মেডাম শব্দটো ইংৰাজীত হয় মই তোমালোকক অসমীয়াতেই কৈ আছোঁ দেই তাৰপিছত চোৱা মানে কথাটো মই আকৌ বুজাই দি আছোঁ চাত বজ গৈয়েথে পৰ ওচ দিন নিন চে কৈ নেহি উঠেঠে মানে সাতটা বাজি গৈছিল কিন্তু সেইদিনা কোনো উঠা নাছিল মানে টোপনিৰ পৰা কোনো উঠা নাছিল দেৰি হৈ গৈছিল সিহঁতৰ তাকে মই কৈ আছোঁ এটা কাহিনীৰ দৰে তাৰপিছত এতিয়া চোৱা বাবুৱে মাত লগালে মা অহ মা উঠ চাট বজ গায়েহে উঠ তাৰ মাকক মাতিলে বাবুৱে এই কথাষাৰক মই অসমীয়াত দিছোঁ আকৌ চোৱা মা অহ মা উঠা সাতটা বাজি গৈছে উঠা বুজিছানে তোমালোকে ইয়াৰ পৰা চাই চাই শিকিবা তাৰপিছত আকৌ মই বুজাই আছোঁ মম্মি কবিতা পাপ্পা উমেশ কে চাত পুষ্পাভি উঠে সকলো মানে উঠি গ'ল মা কবিতা দেউতা উমেশৰ লগতে পুষ্পাও উঠিল মানে তিনিওজন উঠি গ'ল চাৰিজন কান্তা আজে কিয় হ'গৈয়া এতনি দেৰিছে ছবি উঠে মানে কি কলো মই কান্তাই কি কৈছিল আজি কি হৈছে ইমান দেৰি যে উঠা মানে সকলোৰে আজি দেৰি হ'ল যে উঠাটো তাকে বুজাই আছো মই বুজি পাইছানে তাৰপাছত চোৱা আকৌ কবিতাই ক'লে কান্তা যাও তুম পঢ়লে নাস্তা তৈয়াৰ কৰিলোঁ মানে আজি পলম হ'ল যেন সেইবাবে লগে লগে কৈ দিলে কি যেন নাস্তা কেনেকৈ কোৱা হয় মই শিকাইছোঁ চোৱা কবিতাই ক'লে কান্তা যোৱা প্ৰথমে জলপান ৰেডি কৰি লোৱা মানে নাস্তা মানে জলপান ৰাতিপুৱা যিটো খায় তাকে কোৱা হয় কান্তাই ক'লে যি মালকিন অভি তৈয়াৰ দেতিহোঁ মালকিন অভি তৈয়াৰ দেতিহো মানে কান্তাই ক'লে অ' বাইদেউ মালকিন মানে মই বাইদেউ বুলিয়ে বুজালোঁ দেই অঁ বাইদেউ এতিয়াই ৰেডি কৰি দিছোঁ এইটো কান্তাই ক'লে কান্তা হ'ল এই ঘৰত কাম কৰা মানুহজনীৰ নাম দেই কবিতাই ক'লে পুষ্পা বাবু তুম ডনু ফ্ৰেছ হ'কে আৰু পুষ্পা বাবু সিহঁতৰ ল'ৰা ছোৱালী কি ক'লে পুষ্পা আৰু বাবু তহঁত দুটা ফ্ৰেছ হৈ আহা বুজি পাইছানে ইয়াৰ পিছত উমেশে ক'লে অহো বহুত লেট হৈ গৈ আহোমে এই উমেশ ক'লে পুষ্পা আৰু সেই বাবুৰ ডেতা বুজিছানে কি ক'লে ইয়াক মই আকৌ বুজাই দিছোঁ অসমীয়াত অ' হো হে তেৰ আজি বহুত দেৰি হৈ গ'ল বুলি হেৰিয়ে ক'লে উমেশে ক'লে তাৰপিছত আকৌ ক'লে উমেশে বাবুকে মা কান্তাকো বল কি মেৰে মানে দীঘল হ'ব আকৌ বুজাই দিম দেই কি ক'লে বাবুৰ মা কান্তাক কোৱা যে মোকো বুলি কোৱা হ'ল তাৰপিছত আকৌ মেছে ক'ব মানে আধা কথা ক'লেতো আকৌ তেতিয়া আকৌ সম্পূৰ্ণ কৈ আছে মেৰেলিয়েভি নাস্তা লগা দে মই যে অফিচ কেলিয়ে নিকাল নাহে এটা বাক্যতে দীঘল হৈ যাব মানে দুবাৰ কমেই লিখিছোঁ দেই কি কৈছিল এই কথাষাৰৰ অৰ্থ অসমীয়া দিছোঁ চোৱা মোকো জলপান দিবলৈ কোৱা মই অফিচ লৈ ওলাব লাগিব কবিতাই ক'লে হা হাঁহ বলটিহোঁ ইয়ে ডনু স্কুল বিষাহে মানে কি ক'লে কবিতাই কবিতাই ক'লে চোৱা মই অসমীয়াত দিছোঁ আকৌ তলত হা হাঁ বলটিহোঁ ইয়ে দন স্কুল বিষানাহে মানে অঁ অঁ কৈছোঁ এই দুটা স্কুলতো যাব মানে সেই ল'ৰা ছোৱালী দুটা স্কুলতো যাব যেন তাকে ক'লে বাবু পুষ্পা আৰু উমেশ ফ্ৰেছ হৈ আগয়েহে ইটনেমে কান্তানে চব কে নাস্তা লগা দিয়া মানে বাবু পুষ্পা আৰু উমেশ ফ্ৰেছ হৈ আহি গ'ল আৰু তেতিয়াই কান্তাই সকলোৰে বাবে জলপান দি দিলে তাৰপিছত ইয়াৰ পিছত জলপান দিয়াৰ পাছত হেৰিয়ে ক'লে পুষ্পাই ক'লে কি ক'লে মই এৰি দি আছোঁ আকৌ চোৱা ইয়াৰ পাছত সিহঁত পুষ্পাই ক'লে পাপা আপ অফিচ যাতে বক মোৰ যে চৌৰ দেনা হা মানে আমি এনেকৈ কথা কওঁ যে তাকে মই অসমীয়া দিছোঁ চোৱা দেতা পাপা মানে দেউতা মই দেউতাক দেউতা বুলি ক'লোঁ দেই যেনেকৈ আমি ঘৰৰ ভাষাত কওঁ দেউতা আপুনি অফিচ যোৱাৰ সময় মোক এৰি দিব হা কথাকেইটা ক'লে তাৰপিছত উমেশে ক'লে ঠিকে ঠিকে মে দনকহি চৰদুংগা ঠিকে ঠিকে মে দনকহি চৰদুংগা মানে হ'ব হ'ব মই দুটাকেই এৰি দিম কান্তাই ক'লে এতিয়া চাহেব বুঢ়া নহি মানুহগে তো এক বাট বোলো মানে চাহেব বেয়া নাপালে মই এটা কথা কওঁ বুলি ঘৰৰ কাম কৰা মানুহজনীক ক'লে দেই কাক ক'লে উমেশক ক'লে মানে ডাঙৰ দেউতাকক কি ক'লে চোৱা উমেশে ক'লে অ' মেৰে পাছ টাইম নাহিহে বাদ মে বল না অ' মেৰে পাছ টাইম টাইম মানে সময় দেই সময় বুলি কোৱা হয় মই ইংৰাজীতে দিছোঁ টাইম বুলি উমেশে ক'লে এতিয়া মোৰ টাইম নাই পাছত ক'বা এতিয়া মোৰ টাইম নাই বা সময় নাই পাছত ক'বা কবিতাই ক'লে উনহে অব নিকাল নাহে তোৰ মু বল শক্তি হওঁ কবিতাই মানে হেৰি ক'লে কান্তাক ক'লে যে তেওঁলোক কি হ'ব তেওঁ এতিয়া ওলাব তুমি মোক ক'ব পাৰা বুজি পাইছানে কথাটো তেওঁ এতিয়া ওলাব তুমি মোক ক'ব পাৰা কান্তা নাহি বাট ইয়েহে কি মেৰী মা বীমাৰহে ইছলিয়ে বুলি ক'লে কি ক'লে কান্তাই নহয় মানে মোৰ মা বেমাৰ বা আমাৰ মা বেমাৰ সেইবাবে মানে এনেকৈ লাহেকৈ ক'লে কথাকেইটা তাৰপাছত কবিতাই ক'লে ঠিক হে মে চমচ গয়ী তুমচে মে বাদ মে বাদ কৰোঁগী ঠিক হে মে চমচগৈয়ী তুমচে মে বাদ মে বাদ কৰোঁগী মানে কি ক'লে কবিতাই হ'ব মই বুজিছোঁ তোমাৰ লগত পাছত কথা পাতিম হ'ব মই বুজিছোঁ তোমাৰ লগত মই পাছত কথা পাতিম বুলি কবিতাই ক'লে তাৰপিছত কান্তাই ক'লে মেৰী মা বহুত দিনতে বীমাৰহে পৰ মানে ভয়তে ভয়তে লাহেকৈ ক'লে মেৰী মা বহুত দিনতে বীমাৰহে পৰ মানে কি ক'লে মোৰ মাক বহুত দিনৰ পৰা বেমাৰ কিন্তু বুলি লাহেকৈ ক'লে ভয়তে ভয়তে তাৰমানে আকৌ উমেশে ক'লে কবিতা কবিতাক তেওঁৰ ঘৈণীয়েকক ক'লে কবিতা উচে থকা পেচা দে দেনা হম অপ নিকালতেহে মানে ওমেশী ক'লে কবিতা তাইক অলপ পইচা বা টকা দি দিবা আমি এতিয়া ওলাইছোঁ বুলি হেৰিয়ে ক'লে এতিয়া আজি ভিডিঅ' কেনেকৈ লাগিলে সৰু এটা ভিডিঅ' বনালোঁ দেই কেনেকৈ তোমালোকে মোক কমেণ্ট কৰি ক'বা তাৰপিছত মই আকৌ নেক্সট ভিডিঅ'টো ভালকৈ বনাম আৰু এই ভিডিঅ'টোকে মই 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 আকৌ পাছৰ ভিডিঅ'ত মই দীঘলকৈ কাহিনীৰ জৰিয়তে বনাই দিম এই উমেশ কবিতা পুষ্পা বাবু আৰু নকৰাণীৰ ভিডিঅ'টো মই ভালকৈ দীঘলকৈ বনাম তোমালোকক যদি ভাল লাগে তোমালোকৰ তেতিয়াহ'লে মোক কমেণ্ট কৰি কমেণ্ট কৰি ক'বা তেতিয়াহে মই বনাম দেই আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এতিয়ালৈকে ছাবস্ক্ৰাইব নকৰিলে তোমাৰ ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু তোমাৰ বন্ধু বান্ধৱী সকলোকে ক'বা ছাবস্ক্ৰাইব কৰিবলৈ দেই আজি ইমানতে দেই বাই